মই কৈছোঁ মই থাকি কৰিম, মোৰ এতিয়া লানিব বা বাকী নাই 10,000 টকা পুচকি পঠিয়াব আৰু 5,000 টকা এটা এজনে লৈ আহি আছে, বোলো আহি দিবহি, মই পেচেণ্টটো উঠাই পঠিয়াই দিয়ক, মই 15,000 টকা পে'ড কৰিছোঁ আৰু বাকীখিনি পে'ড কৰিম, লাইন হ'ব বোলে চব পে'মেণ্ট দিব লাগিব। বোলো আয়ুষ্মান কাৰ্ডখন আপোনালোকে ইউজ কৰক, আয়ুষ্মান কাৰ্ড আছে মোৰ, মই BPL হ'ল নহয় সেইখন, বোলে নাই ইয়াত মনামনি নাই। মই কৈছোঁ পেচেণ্ট উলিয়াই দিয়ক, ইয়াত যদি ইমান বিল হ'ব সেনেকৈ ক'ত কৈছে বোলে পেচেণ্ট বোলে ইয়াৰে আমেৰিকাত নিলেও বোলে পেচেণ্ট আমি ভাল কৰিব নোৱাৰে, কালি 10:30 ইয়াতে থাকক বোলে সেনেকৈ কৈছে। এতিয়া 10:30 দুৱাৰ খুলি দিছে, আমি চাবলৈ ৰখি আছোঁ, দুৱাৰ খুলি দিছে, ইমাৰ্জেঞ্চি বোলে গুৱাহাটীলৈ লৈ যাওক এতিয়া সেনেকৈ কৈছে, গম পাইছেনে? আৰু কালি ঔষধ বিচাৰোঁতে 2,000 টকা কম হৈছে ঔষধ দিয়া নাই, তেতিয়া মই কৈছোঁ মোৰ চেণ্ডেল লৈ লওক সেনেকৈ কৈছোঁ, তেতিয়া ঔষধ দম দম ঔষধ দি দিছে দিয়া নাই। গুৱাহাটীৰ পৰা মই গাড়ী এম্বুলেঞ্চ লৈ আহিছোঁ, বিল দিব পৰা নাই। মই তেতিয়া বাপেকক কৈছোঁ, বাপেক ইয়াতে থাকোঁ, আমি পেচেণ্ট লৈ যাওঁ সেনেকৈ কৈছোঁ, পেচেণ্ট লৈ যাওঁ, আমাক বাপ ডক্টৰ ছাৰে কৈছে আমি মানুহ চানুহ চিনি নাপাওঁ, আমাক টকা লাগিব। এইখন প্ৰাইভেট হস্পিটেল, এতিয়া তেওঁ লৈ যাব আহিছে, লৈ যোৱাৰ সময়তকৈ আপোনালোকে আমি পইচা দিব নোৱাৰোঁ, আমাক কোনোবা এটা বন্ধকত ৰাখি লওক, আমি পিছত পইচা দিম, এনেকৈ বন্ধক চিষ্টেম হয় নেকি? তেখেতে কৈছে আমি বাপেক মাক চিনি নাপাওঁ, আমাক টকা লাগে সেনেকৈ কৈছে। মই গুৱাহাটীৰ পৰা এম্বুলেঞ্চ ঠিক কৰি আনিলোঁ, গুৱাহাটীৰ পৰা 10:30 গুৱাহাটীৰ পৰা এম্বুলেঞ্চ আহি পাইছে, এতিয়া পেচেণ্ট উলিয়াই দিয়া নাই। বোলো আয়ুষ্মান কাৰ্ডখন আপোনালোকে ইউজ কৰক, আয়ুষ্মান কাৰ্ড আছে মোৰ, মই BPL হ'ল নহয় সেইখন, বোলে নাই ইয়াত মনামনি নাই। হস্পিটেলত এতিয়া 10টাতকৈ অধিক পেচেণ্ট আয়ুষ্মান কাৰ্ডতে আছে, আপোনাক লৈ যাম সুধিব পাৰে, আমি আয়ুষ্মান কাৰ্ডৰ ফেচিলিটি দিছোঁ নহয়, চবেই এভেইল কৰি আছে, কিন্তু আমাৰ যিটো ইনফৰ্মাৰ যোনজন মানে ইয়াত আয়ুষ্মানৰ অফিচাৰ থাকে সেইজনে কৈছে পুলিচ কেছত আয়ুষ্মানৰ এভেইল নহয়। পেচেণ্টজন তেতিয়া ভেণ্টিলেশ্যনতে তেখেতলোকে ৰাখিলে, ৰাখি ক'লে যে এতিয়া ৰাতি চাব নাপাব নাপাব, আপোনালোকে কাইলৈ দিনৰ 10টা বজাতহে পাব। তাৰপিছত মেডিচিন চেডিচিন যিখিনি লাগে ঔষধৰ 14,000 টকা মানে ঔষধত দিছে তেখেতে, এক পইচা মানে মই কৈছোঁ যে মই চাওক মই পইচা কালেকশ্যন কৰি দি আছোঁ, আপোনালোকে ঔষধকেইটা দিয়ক, পইচা দিলেহে ঔষধ দিব, ৰোগী ইফালে মানে চিঞৰি হেৰি হৈ আছে দেই। পিছত গৈ লগৰ ল'ৰা পৰা ইয়াৰ পৰা তুলি গৈ 2,000 টকা দি 2,000 টকা নিছোঁ, পিছত বেলেগ এটাক মাতিছোঁ, সি আহি পইচা দিছে, তেহে ঔষধকেইটা কোনোমতে এই দিছে, আমি যিকেইটা পইচা দিছোঁ দি দি পেলাই যেনে তেনে সেই ফাৰ্ষ্ট এইড ট্ৰিটমেণ্টখিনি কৰিলে, কৰি থাকি এতিয়া ৰাতিপুৱা 10টা বজাত আহি কৈছে যে আপোনালোকৰ কালি মানে খবৰ ল'বলৈ অহা তেওঁ শোৱেক দেউতাকো আছিল, আহি ক'লে যে গুৱাহাটীলৈকে আমি লৈ গ'লোঁ, হ'লে গুৱাহাটীলৈকে লৈ যাওঁ, এতিয়া পেচেণ্টৰ অৱস্থা সংকটজনকে তেখেতসকলে 10টা বজাত কৈছে যে আপোনালোকে ইয়াততো নহ'ব, ইয়াত থাকিলেতো আপোনালোকৰ বহুত বিল হ'ব আৰু পেচেণ্টৰ অৱস্থাটো খুব বেয়া। এতিয়া শুনো কালি সেইখন পৰা 10টা বজাত সেয়া বিল দিছে 43,000, তেখেতসকলে উইদাউট মেডিচিন মেডিচিনৰ বাহিৰত 43,000 বিল দেখাইছে পেচেণ্ট। নিউজ চাৰ্জন কোনো নাই, একো নাই, এয়া হেৰিয়ে দিছে ডক্টৰ এই তেখেত এই কি আপোনাৰ কি হে ৰাজীৱ গায়ন, তেওঁ মানে এইফালে হেৰি হৈছে নাই, নিউজ চাৰ্জন ইয়াত নাই। এতিয়া তেখেতসকলে ক'লে আপোনালোকে ক'লে নিয়ে লৈ যাওক গুৱাহাটীলৈ, মই বোলো ঠিক আছে মই গাড়ী আৰু এই ভেণ্টিলেশ্যন থকা গাড়ী ল'ব লাগিব, মই বোলো ঠিক আছে মই গাড়ীখন ব্যৱস্থা কৰি ছাৰ মই পেচেণ্টটো পঠিয়াই দিওঁ, আপোনালোকৰ যি বিল আছে মই দুজন ইয়াত থাকি পেলাই মই বিলখিনি মই কালেকশ্যন কৰি, মোৰতো টকা জমা নাই, মই বেলেগৰ পৰা কালেকশ্যন কৰি কৰি দি আপোনালোকক মাৰি দিম। এতিয়া মানে পইচা নিদিলে পেচেণ্টটো এৰি নিদিয়ে, একো নকয়, ট্ৰিটমেণ্টটো নাই, এতিয়া মই মোৰ এতিয়া পইচা ধৰি লওক মই হাতত জমা নাই, 43,000 এটা বিল দেখাইছে, 43,000 এতিয়া এতিয়া দিয়া নাই, 43,000 একেলগে লাগে ক'ব, এনেই 10,000-5,000 দিলেওতো নহ'ব, 43,000 এদিনে নহ'ল আকৌ ৰাতি ঔষধটো এক্সট্ৰা 14,100 টকা ঔষধ, এতিয়া মই ক'লোঁ যে ঠিক আছে আয়ুষ্মান কাৰ্ড ঔষধত 14,100 টকা বিল আছে, আমি আপোনাৰ 7,500 টকা বিল কৰিছোঁ,
আৰু এই ভেণ্টিলেশ্যনৰ মানে আপোনাৰ 43,000 টকা বিল কৈছে, তাকে আমি আচৰিত হৈছোঁ, ইমানখিনি বিল এদিনত কেনেকৈ হ'ব পাৰে? নিৰজ চেজন আজি আহিবহে, ৰাতিটো আপোনাৰ 7টা বজাত নিৰজ চেজন বহি নাথাকে ন? কল কৰিছে আহিবই দিয়া নাই, তেওঁলোকে কৈছে লৈ যাম, ৰাতিপুৱা আহিয়ে তেওঁ লৈ যাম বুলি কৈছে। তেওঁ আমি তেওঁলোকৰ কথা পাতিছোঁ, নিৰজ চেজনৰ লগত আমি ডিছকাছ কৰিছোঁ, ঠিক আছে, তেওঁ আহিব বুলি আমাক কৈছে, কিন্তু কথাটো হৈছে ফিজিকেলি চোৱা নাই, তেওঁ ফিজিকেলি নাই।